মোবাইল হাজৰিকাক এখন So good evening and salam and welcome back to my channel. So আজি মানে সিটো কাটি মেলি ৰেডি এইবিলাক খৰি চৰি মানে মেজি কাৰণে মেজি জ্বলাম আমি আগপিনে জ্বলাম আগত জ্বলাম তো চাই থাকক ভিডিঅ'টো শেষ লাগে তো মেজি পাতিম হি আগত ওকে হেপী মাঘ বিহু so মেজি পাতিবলৈ মানে এইফালে ইয়াত কৰিম আগপিনে এৰফত ঠাণ্ডা আছে খানা ষ্টাৰ্ট কৰিছোঁ এতিয়া মই পটককৈ ভাতটো খাই ল'লোঁ আগৰ বাৰু ইয়াতে মানে জ্বলাইছিলোঁ ছেম জেগাত ছেম প্লেচ ছেম জেগাত চ' ইয়াত আজিও এবাৰো ইয়াতে ল'লোঁ তো ডাইৰেক্ট কামটো কৰিব কাম খাৰ ডাইৰেক্ট কৰিব মানে এতিয়া কৰিবিহে নি তাৰপিছতে ঘৰ পৰা আহিম আকৌ ঘৰলৈ যাব আছে তোৰ সেইবোৰে নাই তই আকৌ ঘৰলৈ যাব আছে নি তোৰ আহিম গ'ল খুজি মেলি আহিব লাগিব ভাল এতিয়া টাইম আছেনে আছে 25 মিনিট লাগে 25 মিনিট লাগে ইয়াৰ পৰা আৰামছে গ'লে অঁ দে মই অলপ ওলাই যাওঁ ভিডিঅ' এটা বনাই আহোঁগৈ হেল্ল' এতিয়া ওলাই আহিলোঁ আমাৰ সুবঞ্চী পিনে আমাৰ ছাৰ এজনে ড্ৰোন এটা কিনিছে চ' ঘাঁহ মৰা হৈ আহিছে ৰাস্তাত মানে মেজি বহুত দেখিলোঁ আহি ঘৰ পালোঁহি ঘৰ পোৱাৰ পিছত দেখিলোঁ মেজিটো সৰুকৈ বনাই থৈছে এইফালে তাইকি মিহিকৈ 1 2 3 4 5ডাল নহ'ল লাগিব অঁ 5ডাল নহ'লেহে হয় মেজি 5ডাল লাগে নি 5ডাল লাগে আৰু এইটো হ'ল ভীষ্ম মই খেলি এই আহিও পাৰি এই ভীষ্ম মই খেলি এতিয়া ঘৰত যোনে মেজি চেজি বনাই দেখিলোঁ এতিয়া আমি ওলাই আহিছোঁ অলপ আবেলি সময়ত আবেলি মানে গধূলি সময় হৈ গ'ল আছে ওলাই আহিলে চ' এতিয়া গৈ আছোঁ আপোনাৰ শেখৰ ঘৰত শেখৰটো মেজি বনাইছে বুলি ঘৰত কিনো বনাইছে দেখাম বাৰু অলপ দেৰিকৈ চ' এতিয়া মানে পটককৈ ওলাই আহিলোঁ মই ঘৰৰ পৰা এতিয়া আপুনি ওলাই আহিছিলোঁ আকৌ শেখৰক লগ পাই গ'লোঁ শেখৰক উঠাবলৈ আহিলোঁ এতিয়া মানে শেখৰ ঘৰলৈকে যাওঁ শেখৰ মেজি বনাইছে বুলি চাওঁ মেজি বনাইছে নে আপুনি আমি হাঁহটো কিনিব গৈছিলোঁ হাঁহ কিনিব গৈছিলে জানো চাকে চাওঁ কিমান সঁচা কথা কৈছে অঁ ওলাবই নহয় কি হাঁহ কিনিছে নাই কিনা আজি পুৰা খাই বৈ আছে ভাত মানে ভাত চাত খাই বৈ আছে মেজি ক'ত বনোৱাই নাই কেলা কোনফালে মেজি ময়ো নাই মই তো ইয়াত আহিম বুলি কৈছিলোঁ তালৈ যাব লাগিব মই মাংস চাংস চব দি থৈ আহিছোঁ অঁ ওলাই নাযায় কি কয় আমি ইয়াক পঠিয়াই দিওঁ নেকি তেতিয়া আহিলোঁ চতুহঁতৰ ঘৰত এটা ঘৰত আহক ইমান হেভিকৈ পাতি লৈছে যে হেভিকে পাতিব লাগিব ন হেপী মাঘ বিহু থেংক ইউ চেম টু অঁ খুৰা হেপী বিহু দেই চিনি পাইছে নাই জানো এই ইয়াৰ লগৰ আকৌ ইয়াক পাইছে নাই ইয়াক নাপাওঁ এল্টো ড্ৰাইভাৰ এইখন দৰ্জা মাৰিলেও নাজানো তই গাড়ীখন বাহিৰত ৰখাই দিলি যে হে ইহঁতৰ ঘৰত পূৰা ভোগালী বিহু পূৰা ধুনীয়াছে আৰু চেল্ফি জোন চোন বনাই টিপ টপ আৰু ডেন্সে কৰিব লাগে অকল আৰু পালোহি আপোনাৰ ইয়াত ইংলিছত কয় বেম্বুচ বা বম টকা এইটো ডাঙৰ টকা এইটো ভোগালী বিহু শুভেচ্ছাৰে নতুন বছৰ নতুন শুভেচ্ছা জনাইছোঁ আৰু প্লাছ এইটো আমাৰ মাইকেল জৰ্জ বুছ এইটো নতুনকৈ আৱিষ্কাৰ কৰিছোঁ এইটো নেক্সট চন্দ্ৰযাত্ৰাত যাব এইফালে চেল্ফি জোন চলিখিনি নতুন আৰু ক'ৰপৰা লগালে এইটো আমাৰ দিল্লীৰ পৰা আহিছিলে আকৌ মুম্বাইত ষ্টেট কৰিব দিছিলোঁ নোৱাৰিলে এইটো থাইলেণ্ড পঠাব লাগিব আজি অকণমান টুপিটো পিন্ধি পিনি ঠাণ্ডা বতৰ অকণমান এনেই বিহু বুলি এইটো কালি পৰহিৰ ভিতৰত পঠোৱা হ'ব মানে নিজে যাব লাগিব মই কেনেকৈ পঠাম মই যাব লাগিব ফ্লাইট মই বুক কৰি দিছোঁ জাষ্ট টিকেটটো অলপ প্ৰব্লেম হৈ আছে এইটো মুখৰ ওচৰৰ পৰা আঁতৰা কি মুখখনৰ পৰা জুই ওলাইছে কি হ'ল
जरा सा महसूस हुआ एक लाइफ की गाड़ी में कस के मारा ब्रेक हो रहा है क्यों कंफ्यूज मेरे दिल मशवरा मेरा সো ইয়াত বহুত ফূৰ্তি ফাৰ্তা কৰিলোঁ এতিয়া ঘৰটো আয়োজন কৰি থোৱা আছে ন চ' ঘৰলৈকে যাওঁ এতিয়া ঘৰত গৈ ৰাতিপুৱা মেজিও জ্বলাব আছে শুবলৈও আছে বৰ কষ্ট হ'ব দেই এতিয়া অলপ দেৰিকৈ সামৰিম আৰু বান্ধৱ কৃষ্ণ ঐ কিলিকিলিটো লগা নাই বাৰু হা কিলিকিলিটো কাম এখন ভ্ৰমণ গামোচাৰে যদি কাষৰতে পৰে হৈ যাওঁ বোলে 1200 টকা এক কুইণ্টেল খৰি দাম 12 টকা গুড নাইট লাভ ইউ বাই বাই ঐ শেখৰ ঐ ৰখা হা বলো মৰ্ণিং মানে দেৰি হৈ গ'ল ঠাণ্ডা লাগিছে এইটো জ্বলিব নে নাই আৰু ঘূৰিব লাগিব নি হা তোৰ ছোৱালী নি জয় জয় ৰাম বোলা পানী কি কালে ও তাতে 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 দূৰত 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 বহ ধুলো আপুনি আপুনি ধুলে নাই নধুলে নহয় নহয় হেৰি বাৰু গাটো ধুই লৈ সেয়া কৰিম বাৰু অকণ পিছত আপুনি এতিয়া শুই উঠিছে মানে অ কৃষ্ণ এইবোৰ কি কৰি আছ তই আমার ভুল হয়েছে ক্ষমা করে দেন ঐ ৰাতিপুৱাই ৰাতিপুৱাই কি নাটক কৰি আছ হয় দেই এইটো মোৰ এটা কথা ভাল লাগিছে তই যে এইটো আশাতে হলো ৰাতিপুৱাই গাটো ধুলি रुक तेरे को बताते তাকেহে সেয়া কৰিম বাৰু এতিয়া আপুনি কোনটো আশাত ৰাতিপুৱা গা ধুব আপুনি 5টা বজাত জয় এইবোৰ কি আজি সঁচাকৈ উঠিবলৈ দেৰি হ'ল সঁচাকৈ মই যেতিয়া জলদিকৈ উঠোঁ তেতিয়া মামী শুই উঠা দেৰি হৈ যায় আপোনাক ৰাতিপুৱা ৰাতিপুৱা এতিয়া কালি মোৰ বিয়াত কঁকালৰ বিষ লাগিছিল আজি অকণ ভাল লাগিছে দেই কেলেনো কঁকালৰ বিষটো হৈছে যেন তেনকৈ এদি কাম খাই কৰিলোঁ হয় নাই হা ভীষ্ম গ'ল এৰাই আছে ভীষ্ম গ'ল ভীষ্ম মই ইছামিত এৰাই ভাত যুদ্ধ এৰাই ভাৰত যুদ্ধ এটা আজি ভীষ্ম এৰাই দুপৰীয়া চাই আছে কোনটি আহিছে কোনটি কোনটি আহিছে কৈ
Saya kunti. আপুনি কোনটি নি Kunti. দাইলে পিঠা নাপালে নি পিঠা আপোনাৰ তুল আনিব Bukan mami itu. Saya ubah ni. লৈ গৈছিলে লৈ গৈছে Boleh simpan. কাই কৈছে সেয়া পৰা এনেই নাখালে ভাজাকৈ অকণ কৃষ্ণা নাখায় সেইকাৰণে আনি চবকে প্লেটে প্লেটে সজাই দিছে মোবাইলত বিকি ৰাতিপুৱা ক'ত মোবাইল নহয় কি এইটো চেলেক এটা মায়ে নাহে এইটো চলে ইটকে অলপ খেলি আছে দেখিছেনে অঁ সেইটো মাখি এটা অঁ ভণ্টি নেদেখোঁ না মাখিটো এতিয়া বুলি নহয় ন জীৱন আজাদি চলাই আছে পাৰিছোঁ দেই মই চলাব পাৰিম ভণ্টি আহক যি পাৰোঁ ন ভিডিঅ'টো বনালোঁ আৰু মাঘ বিহু টুকটাককৈ আশা কৰিলোঁ ভিডিঅ'টো ভাল পালে যদি লাইক কৰি দিব চেনেল ছাবস্ক্ৰাইব চিলড্ৰেন টাটা বাই বাই নেক্সট ভিডিঅ' আকৌ এটা আহি আছে আগৰ ভিডিঅ' এটা আছেই মাজত যে ফুৰিব গ'লে ঘাগৰ পিনে সেই ভিডিঅ'টো